স্বাগতম জনাইছোঁ অৰুণোদয় আঁচনিৰ টকা একাউণ্টত সোমাই গ'ল যিসকলে প্ৰত্যেক মাহতে অৰুণোদয় আঁচনিৰ টকা লাভ কৰি আছে সেইসকলৰ একাউণ্টত অৰুণোদয় আঁচনিৰ টকাটো সোমাই গ'ল আৰু আপোনাৰ একাউণ্টত টকাটো সোমাইছেনে নাই কেনেকৈ আপোনালোকে অনলাইনৰ মাধ্যমতে চেক কৰিব যে আপোনাৰ একাউণ্টত টকা সোমাইছেনে নাই মই এই ভিডিঅ'টোৰ মাধ্যমতে দেখাই দিম আৰু নতুন লিষ্টটো কেনেকে চেক কৰিব মই সেইটো আপোনালোকক দেখাই দিম এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত প্ৰয়োজনীয় ভিডিঅ'টো সম্পূৰ্ণ শেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ তাত ক্লিক কৰাৰ লগে লগে এইটো পেজত আহি যাব অৰুণোদয় আঁচনিৰ অফিচিয়েল পেজত আহি যাব আৰু তল পিন্ধা আহি যোৱাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে ভিউ ষ্টেটাছ বুলি এটা অপশ্যন আছে এই অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখতে এনেকৈ আহি যাব আৰু ইয়াত দেখিবলৈ পাইছে অৰুণোদয় এপ্লিকেশ্যন ডিষ্ট্ৰিক্ট ৱাইজ ষ্টেটাছ আৰু ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকে চাব পাৰিব আপোনাৰ ডিষ্ট্ৰিক্টটো কোনটো হয় ইয়াৰ পৰা বিচাৰি উলিয়াই ধৰক আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো এইটো আছে এইটো চিধাকৈ যিটো চিন আছে সেইটো চিনত আপোনালোকে ক্লিক কৰি দিব এনেকৈ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে অলপ সময় ৱাইট কৰিব লাগিব অলপ সময় ৱাইট কৰাৰ পিছতে আপোনালোকৰ সন্মুখতে এনেকৈ আহি যাব আৰু এনেকৈ আহি যোৱাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে ফাইনেলিজ বেনিফিচাৰিজ ইন আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো ইয়াত আহি যাব আৰু ইয়াত আপোনালোকে অৰুণোদয় আঁচনিৰ লিষ্টটো দেখিবলৈ পাব আৰু চিৰিয়েল নম্বৰটো ইয়াত দিয়া থাকিব আৰু অৰুণোদয় আঁচনিৰ বেনিফিচিয়াৰী নাম্বাৰটো ইয়াত দিয়া থাকিব আপোনাৰ নামটো ইয়াত দিয়া থাকিব এল এ চি অৰ্থাৎ আপোনাৰ সমষ্টিটো ইয়াত দিয়া থাকিব আপোনালোকে অৰুণোদয় আঁচনিত আবেদন কৰাৰ সময়ত যিটো বেংকৰ একাউণ্ট দিছিলে সেই একাউণ্টৰ আই এফ চি ক'ডটো ইয়াত আহি যাব আৰু বেংকৰ নামটো ইয়াত আহি যাব ধৰক আপোনাৰ নামটো এইটো আছে ইয়াৰ চিধাকে যিটো যিটো অৰুণোদয় আঁচনিৰ নম্বৰ দেখিবলৈ পাইছে সাতটা নম্বৰ ইয়াত দেখিবলৈ পাইছে এই অৰুণোদয় আঁচনিৰ নম্বৰটো আপোনালোকে কপি কৰিব বা ক'ৰবাত লিখি থ'ব কপি কৰাৰ পিছতে পুনৰ প্ৰথম পেজলৈ আপোনালোকে বেক হৈ আহিব এনেকৈ বেক হৈ আহি যোৱাৰ লগে লগে ইয়াত দেখিবলৈ পাইছে বিউ বেনিফিচিয়াৰী ষ্টেটাছ এইটো অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেকে আহি যাব ইয়াত চোৱা ইয়াত দিয়া আছে অৰুণোদয় বেনিফিচাৰী চাহ মাৰি আপোনালোকে গোটেইখিনি চাহ মাৰি চাব পাৰিব মাধ্যমতে মই আপোনালোকক দেখাই দি আছোঁ ইয়াত চিলেক্ট ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰিব চিলেক্ট ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে গোটেইখিনি ডিষ্ট্ৰিক্ট ইয়াত আহি যাব আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় সেইটো আপোনালোকে ইয়াত বহাই দি আৰু ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি অৰুণোদয় আঁচনিৰ যিহেতু সাতটা নম্বৰ আপোনালোকে কপি কৰিছে বা ক'ৰবাত লিখি থৈছে আৰু যদি আপোনালোকে আগতীয়াকৈ আপোনাৰ মনত আছে অৰুণোদয় আঁচনিৰ নম্বৰটো তেতিয়াহ'লে ইয়াত বহাই দি চাৰ্চ অপশ্যনত ক্লিক কৰি দিব আৰু চাৰ্চ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখতে এনেকৈ আহি যাব তলপিনে আহি যাব আহি যোৱাৰ লগে লগে আপোনালোকে গোটেইখিনি তথ্য আপোনালোকে চাব পাৰিব অৰুণোদয় আঁচনিৰ ৰেফাৰেঞ্চ নম্বৰটো আহি যাব গোটেইখিনি তথ্য আপোনালোকে ইয়াত পাই যাব আপোনাৰ নামটো আহি যাব একাউণ্টৰ লাষ্টৰ চাৰিটা সংখ্যা আহি যাব আৰু আই এফ চি কোৰ্ট ইয়াতো আহি যাব আপোনালোকে দেখিবলৈ পাব আৰু এল এ চি অৰ্থাৎ সমষ্টিটো ইয়াত আহি যাব বেনিফিচিয়াৰীৰ কণ্টেক্ট নম্বৰ আৰু অৰুণোদয় আঁচনিৰ আবেদন কৰাৰ সময়ত যিটো কণ্টেক্ট নম্বৰ দিছিলে সেই কণ্টেক্ট নম্বৰৰ লাষ্টৰ চাৰিটা সংখ্যা দেখিবলৈ পাব আৰু তলপিনে আহি যোৱাৰ লগে লগে আপোনালোকে গোটেইখিনি তথ্যত আহি যাব কোন তাৰিখে কোন তাৰিখে আপোনালোকে টকা লাভ কৰিছিলে মোৰ ৰেফাৰেঞ্চ নম্বৰ ট্ৰাঞ্জেকশ্যন আইডি ট্ৰাঞ্জেকশ্যন ডেট কিমান তাৰিখে আপোনালোকৰ একাউণ্টত ট্ৰাঞ্জেকশ্যন কৰি দিছিলে বিল নাম্বাৰ আহি যাব ষ্টেটাছ দেখিবলৈ পাব ক্ৰেডিট হৈছে নে নাই এনেকৈ গোটেইখিনি আপোনালোকে চাব পাৰিব যদি আপোনালোকৰ কিবা ক্ষেত্ৰত ধৰক আপোনালোকে উন্নত আঁচনিৰ যোগ্য হিতাধিকাৰী নহয় সেই ক্ষেত্ৰত আপোনালোকে কোন তাৰিখৰ পৰা আপোনালোকে টকা নোপোৱা হৈ গৈছে আপোনালোকে সেইটো ইয়াত চাব পাৰিব অতি সহজতে তলপিনে আহি যোৱাৰ লগে লগে কিমান তাৰিখৰ পৰা আপোনাৰ পেইণ্ডিং হৈ আছে আৰু কিমানটা ইনষ্টলমেণ্ট আপোনালোকে লাভ কৰিছিলে এই গোটেইখিনি তথ্য আপোনালোকে পাই যাব আৰু তল পিনে আহি যোৱাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব আপোনাৰ একাউণ্টৰ টকাটো সোমাইছেনে নাই আৰু যদি সোমাইছে তেতিয়াহ'লে এনেকৈ দেখিবলৈ পাব আপোনালোকৰ ৰেফাৰেঞ্চ নম্বৰ আইডি ডেট আহি যাব আৰু লাস্ট দেখি পাব ক্রেডিট বুলি এটা অপশন আছে এনেক আহি যাব আৰু এনেক আপনাদের অতি সহজতে চাব যে আপনার একাউন্ট টাকাটা সুমাইছে নে নাই আশা করছো ভিডিওটি ভালকে বুঝবেন যদি কিবা অসুবিধা হৈছে কমেন্ট করব যিমান পাৰি আপনার সহায় করি